রাইজ নমস্কার মই কৃষাঙ্গী মই মনজিত আৰু এটো হৈছে 16 নম্বৰ ভিডিঅ' আমাৰ 31 ডেজ চেলেঞ্জৰ আমি আছো থাইলেণ্ডত আৰু আজি আপোনালোকক লৈ যাম আমি তিনিটা মন্দিৰলৈ যিটো আপোনাকে এদিনতে কভাৰ কৰিব পাৰে সো প্ৰথম কথাটো থাইলেণ্ড যদি কেতিয়াবা আহে বাকী সব মিছ কৰিলো এই টেম্পলকেইটা কিন্তু মিছ নকৰিব দেই চাংৰাইত লোকেটেড আছে আৰু এই তিনিটা মন্দিৰকে থ্ৰী ট্ৰায়াংগল বুলি কোৱা যায় এটা হৈছে হোৱাইট টেম্পল যিটো এইটো হয় ছেকেণ্ড হৈছে ব্লু টেম্পল যিটো এইটো আৰু থাৰ্ড হৈছে ব্লেক হাউচ প্লিজ মিছ নকৰিব Too hard.